নমস্কাৰ আজি মই অইল পেষ্টেলৰ ছবি এখনৰ টিউটৰিয়েল ভিডিঅ' লৈ আহিছোঁ আৰু মই এই পেপাৰটো ইউজ কৰিছোঁ ব্ৰুষ্ট্ৰোৰ হেভিৱেট 200 GSM পেপাৰ আৰু মই অইল পেষ্টেল ইউজ কৰিম কেমেলৰ আৰ্টিষ্ট অইল পেষ্টেল এইটো 25 শেডৰ হয় আৰু ইয়াৰে কালাৰ এটা আনি মই আপোনালোকক দেখুৱাই দিছোঁ খুব মোটা ধৰণৰ কালাৰটো নৰ্মেল অইল পেষ্টেলতকৈ এইটো বেছি ডাঙৰ হয় তো এইটো কালাৰ ইউজ কৰি মই আজি ছবিখন আঁকিম পোনপ্ৰথমে মই আকাশখন কৰি ল'ম আৰু এইখন ছবিৰ মই আউটলাইনটো আগতে কৰি থৈছিলোঁ একদম নৰ্মেল ছবি হয় সিনাৰি এখন গছ দুডালমান আছে আৰু ঘৰ এটা আৰু বাদ এটা আৰ্টিষ্ট আৰু বিগিনাৰ সকলে এইখন ছবি একবাৰ ট্ৰাই কৰি চাব পাৰে মই ভিডিঅ'টোত মই অলপ ষ্টেপ বাই ষ্টেপ দেখাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব
ছবিখন মোটামুটি প্ৰায় শেষেই আৰু এই পেপাৰটোত ব্ৰুষ্ট্ৰ 200 GSM পেপাৰটো যিহেতু মিডিয়াম ছাৰ্ফেচ হয় তো অইল পেষ্টেলৰ কাৰণে খুব ধুনীয়া আৰু পেঞ্চিলৰ কাৰণেতো ভালেই আৰু মই এইখন ছবিত মই পেঞ্চিলো ইউজ কৰিছোঁ পেঞ্চিলডাল হৈছে মই কৈ দিছোঁ আপোনালোকক কি পেঞ্চিল ইউজ কৰিছোঁ চাৰ্কোল পেঞ্চিল ইউজ কৰিছোঁ কেমলিনৰ চাৰ্কোল পেঞ্চিল গছৰ ঠানিবিলাকত মই এই পেঞ্চিলডাল ইউজ কৰিছোঁ আৰু ছবিখনত মই এতিয়া স্প্ৰে কৰিম ব্ৰুষ্ট্ৰৰ স্প্ৰেটো ফিক্সেটিভ স্প্ৰে তো স্প্ৰেটো কৰিলে পূৰা একদম ফিক্স হৈ যাব তো মই 25 চেণ্টিমিটাৰ দূৰৰ পৰা এইটো স্প্ৰেটো কৰিছোঁ তো দুবাৰ মই উল্টাই ঘূৰাই এনেকৈ দি দিছোঁ তো স্প্ৰে কৰা হৈ গ'ল আৰু এইখন ছবি মই এতিয়া 5 মিনিট সময়মান শুকাবলৈ দিম তাৰপিছত মই মোৰ ফাইলত ভৰাই থৈ দিম আৰু তাৰ আগতে মই মাস্কিং টেপটো এৰাই লৈছোঁ এৰাই দিয়াৰ পিছত এইটো ধুনীয়াকৈ এটা বাউণ্ডেৰী এটা হৈ গৈছে ভাল লগা হৈ গৈছে তো আজিৰ এই ভিডিঅ'টোত এইখনে আছিল অইল পেষ্টেলৰ টিউটৰিয়েল ভিডিঅ' এটা তো আপোনালোকে কেনে পাইছে এবাৰ কমেণ্টত জনাবলৈ নাপাহৰিব তো আৰু নেক্সট সপ্তাহত আৰু এখন নতুন ছবিৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে তো আজিলৈ আহিছোঁ টাটা।